নির্বাচন হবলৈ আছে, বাই ইলেকশন হবলৈ আছে সিডলি সমষ্টিত। ৬ নৱেম্বৰত হব। ইয়াত আমি স্পষ্ট কৰিছো যোৱাকালিও আমাৰ বিজেপি দলে অকলে খেলিব, কোনো দলৰ লগত মিত্ৰতা নকৰি পেলাই আমি উপ নিৰ্বাচন ইলেকশ্যন খেলিব। আৰু যিটো আমাৰ হিচাপ প্ৰত্যেকটা সমষ্টি ৱাইজত আমি যিটো হিচাপ কৰিছোঁ, আমি ৮০,০০০ৰ ওপৰত পদ পাই আছো। আমাৰ ইয়াত বিটিসি সমষ্টিত ৫টা পদ আছে, চানামুখী, কাজলগাঁও, বিশীমা, ১৪ নম্বৰ চিৰাং, ১৩ নম্বৰ চিৰাং। এই ৫টা সমষ্টিৰ ভিতৰত অকল ১৪ নম্বৰ চিৰাঙৰহে আমাৰ এম চি এল এ নাই। ক্ষেত্ৰত আমি এই উপ নিৰ্বাচনত আমি কেনেকৈ হাৰিম? যোৱা এম পি ইলেকশ্যনৰ যিটো ৰিজাল্ট, এই ৫টা সমষ্টিত আমি জিতিছোঁ। আহি আছে, খুব সম্ভৱ আমি এপ্ৰিল মাহতে হোৱাৰ সম্ভাৱনাটো বেছি দেখিবলৈ পাইছোঁ। আমি তেওঁক হিচাপে অকলে খেলিব বি টি চি নিৰ্বাচনত এপ্ৰিল মাহত যিটো হ'ব, কাৰো লগত মিত্ৰতা নহয়। গতিকে আমি আজিৰ দিনত ২৫টা তলত দলে নাপায়, ২৫ৰ ওপৰত সবচে কম হলে ২৫টা ২৫। আপোনালোকে চাওক, দুমাহ সমষ্টিটো ১০০% আমি জিকি আছো, জন্তুৱাৰ সমষ্টি আমি জিকি আছো, চৰাইবিল সমষ্টি আমি জিকি আছো, এইবাৰ কচুগাঁৱত জিকিব। কোকাঝাৰত ১২টা সমষ্টি আছে, কোকাঝাৰ ডিষ্ট্ৰিক্ট হিচাপে ১২টাত আমি ১১টা সমষ্টিত আমি জিকিম। ১২টা সমষ্টিৰ ভিতৰত ১১টা আমি জিকিমে, ২২ এটা হাৰিব পাৰে, চান্স আছে। সেইকাৰণে মই কাৰেক্ট কিবাটো হ'ল ১১টা, ১২টা সমষ্টিৰ ভিতৰত ১১টা মই কি কয় নকয় এটা বুজি নাপায়। মুঠতে এইবাৰ বিজেপি দলৰ অভিযানটো কিছুমান শব্দ মই বুজি নাপায়, আপোনালোকে যিটো শুনিছে মই বুজি পাওঁ নাই। সেইটো পশ্চিমবংগৰ পৰা পায় বা কি পায়, সেইটো আমাৰ পাৱাৰত নাই, আমি একো ক'ব নোৱাৰে, আমি একো ক'ব নোৱাৰে। আমি ক'লেও সেইবিলাক নচলিব, ৫ মাহ ধৰি থাকক, ৫-৬ মাহ ইয়াৰ পিছত কি কৰিব লাগে আমি কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত। নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ।